পূৰব গোহাঁই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পূৰব গোহাঁই ব্লগলৈ। আৰু আপোনালোকে ব্লগ দেখা পাব আমাৰ নৱাগত আদৰণি সভাৰ, আপোনালোকে ব্লগ দেখা পাব। গতিকে কলেজৰ ভিতৰত যাম, ব্লগ বনাম, আপোনালোকে নিশ্চয় চাই ভাল পাব। আৰু মোৰ বন্ধু হয় অংকুৰ গুপ্তা, ধন্যবাদ, থেংক ইউ। ভিডিঅ'টো চাই ভাল পাব, সকলোকে চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, ধন্যবাদ। Thank you.